ঋতুস্মিন শর্মা, এই মুহূর্তে WHO ফালৰ পৰা আপুনি কি কি খাব লাগে কি কি খাব নালাগে তাৰ লৈ গাইডলাইন দিয়া হৈছে। আপুনি মই ইমান দিনে দুটা বিষয়ে যিবিলাক আহাৰ গ্ৰহণ কৰি আহিছিলোঁ হয়তো কোভিড কালত সেই আহাৰ গ্ৰহণ কৰা উচিতেই নহয়। কোভিড মহামাৰী হৈছে, কোভিডৰ সংক্ৰমণৰ সময়ত এই ভয়াৱহতাৰ সময়ত আমি কিদৰে কোভিডৰ সৈতে যুঁজ দিম তাৰ উত্তৰ এই মুহূৰ্তত আমি লৈ আহিছোঁ। সচৰাচৰ যিকেইটা প্ৰশ্ন উঠে সেই উত্তৰ আমি এই মুহূৰ্তত লৈ আহিছোঁ। প্ৰথম প্ৰশ্ন, গাহৰি বা ছাগলীৰ মাংস আমি এই মুহূৰ্তত খাম নে নেখাম, নে গাহৰি আৰু ছাগলীৰ মাংস আমি এই মুহূৰ্তত পৰিহাৰ কৰা উচিত, সেই উত্তৰ মই লৈ আহিম। ৰিফাইণ্ড তেল নে মিঠাতেল খাম, সচৰাচৰ এইটো প্ৰশ্ন উঠি আছে যে ৰিফাইণ্ড তেল ভাল নে মিঠাতেল ভাল, সেই প্ৰশ্নৰ উত্তৰ আমি লৈ আহিম। ছাগলী মাংস নে মুৰ্গীৰ মাংস আমি ভক্ষণ কৰিব লাগে কোভিডৰ সৈতে যুঁজ দিবলৈ। ভিটামিন আমি খাম নে নাখাম, আমি দুটা বছৰে খুব ভিটামিন খালোঁ, আমি জিংক খালোঁ, জিংক ক'ভিড খালোঁ, এতিয়া আচলতে এইবিলাক খোৱা উচিত হয় নে নহয়, কি কি পাচলি আমি খাব নালাগে বা কি কি পাচলি আমি খাব লাগে, কেনে পাচলি খাব লাগে, সেই সম্পৰ্কেও তথ্য লৈ আহিম। লগতে মাছ খোৱাটো ভাল নে বেয়া, মাছত যিটো ফেট থাকে সেই ফেটে কোভিডৰ সৈতে যুঁজ দিয়াত সহায় কৰে নে সহায় নকৰে, কেৱল পানী খাই থাকিলে ভাল নে বেয়া। লগতে আমি কিমান পৰিমাণৰ নিমখ খাম, কিমান পৰিমাণৰ চেনি খাম, সেই তথ্য আমি আপোনালোকলৈ লৈ আহিম। লগতে চীজ আমি খাম নে নাখাম, বাটাৰ আমি খাম নে নাখাম, চেচুৰেটেড ফেট আমাৰ কাৰণে ভাল নে বেয়া, মাষ্টাৰ্ড অইল আমি খাম নে নাখাম, পেকেটিং ফুড বা প্ৰচেছ ফুড আমি খাম নে নাখাম, স্নেক্স, চিপছ, চকলেট, কফি, চাহ আমি খাম নে নাখাম, সকলো প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। কোভিডৰ পৰা পৰিত্ৰাণ, কি কি খাব কি কি নেখাব, কোভিডৰ পৰা বাচিবলৈ খাদ্যাভ্যাস সলনি কৰিবলৈ ক'লে WHO-এ। এতিয়া কোভিডৰ পৰা বাচিবলৈ আপুনি ভিটামিন খাব নালাগে, দুটা বছৰ আমি কেৱল ভিটামিন খালোঁ, এতিয়া কোৱা হৈছে ভিটামিন খাব নালাগে, গাহৰি মাংস আৰু ছাগলী মাংস বাদ দিব লাগিব, ব্ৰইলাৰ মুৰ্গী নাখাব, লোকেল চিকেন খাওক, লোকেল মুৰ্গী খাওক, বাটাৰ আৰু চীজ পৰিহাৰ কৰক, কোভিড কালত নিমখ আৰু চেনি কমাই খাওক, বেছিকৈ নাখাব, নিমখ কমাই দিয়ক, চেনি কমাই দিয়ক, সৰু মাছ আৰু লোকেল মাছ এক প্ৰকাৰ মহৌষধ, যিমান পাৰে সিমান সেৱন কৰক, সিমান ভক্ষণ কৰক, পেকেটত থকা আহাৰ বা স্নেক্স প্ৰচেছ ফুড এইবিলাক নাখাব, ভুলতো সেইবিলাক নাখাব, খুব বেছি ৰিফাইণ্ড চাউল খাবলৈ মানা কৰা হৈছে, ৰিফাইণ্ড চাউল নাখাব, যিমান পাৰে সিমান শাক পাচলি খাই যাওক, ফ্ৰেছ সতেজ শাক পাচলি খাওক, দিনত 8-10 গিলাচ আপুনি পানী খাওক, ৰিফাইণ্ড তেলৰ সলনি মিঠাতেল ব্যৱহাৰ কৰক, এইটো ডাঙৰ খবৰ, ৰিফাইণ্ড তেলৰ সলনি মিঠাতেল ব্যৱহাৰ কৰক, অলিভ অইল, ছানফ্লাৱাৰ অইল, কৰ্ণফ্লাৱাৰ অইল ব্যৱহাৰ কৰক, ৰেড মিট যিমান পাৰে নাখাব বা পৰিহাৰ কৰক, ৰেড মিট নাখাব, হোৱাইট মিট সেৱন কৰক, ব্ৰাউন ৰাইচো পৰিহাৰ কৰিবলৈ পৰামৰ্শ, কোভিডৰ পৰা বাচিবলৈ খাদ্য বা সলনি কৰিবলৈ ক'লে WHO-এ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষকগৰাকীৰ সৈতেও আমি কথা পাতিছিলোঁ, তেওঁ কি কৈছে আপোনাক খুব সুন্দৰকৈ তেওঁ বুজাই দিছে যে কি কি খাব কি কি নাখাব। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষকগৰাকী অভিজিৎ শৰ্মাৰ মন্তব্য আমি লৈ আহিছোঁ। ডক্টৰ অভিজিৎ শৰ্মা আপোনালোকৰ স্ক্ৰীণত। এতিয়া চাওক, WHO-এ একদম ক্লিয়াৰলি মেনশ্যন কৰিছে, ছাপ্লিমেণ্টছ, এতিয়া বহুতে ভিটামিন ছাপ্লিমেণ্টছ দিয়ে, সেইটো WHO-এ কৈছে এইটো দৰকাৰ নাই, প্ৰভাইডেড আপুনি প্ৰপাৰ নিউট্ৰিশ্যন আৰু পানী খায়, হাইড্ৰেশ্যন কৰে, তাৰপিছত ৱেল বেলেঞ্চ ডায়েট খাবলৈ কৈছে, আৰু ৱেল বেলেঞ্চ ডায়েট মানে কি, ফ্ৰেছ ভেজিটেবলছ খাবলৈ কৈছে, আনপ্ৰচেছড ফুড খাব কৈছে, আনপ্ৰচেছড ফুড মানে যোনবোৰ খেতি হয় সেই খেতিৰ খোৱাখিনি খাব দিছে, তাৰপিছত ডায়েটৰী ফাইবাৰ্ছ, পোলট্ৰি মানে মাছ,
তা পিছত এই হোয়াইট মিট, হোয়াইট মিট মানে চিকেন, সেইবোৰ খায় যোনে ভেজ নন ভেজ খায়, আৰু প্ৰচেছড ফুড খাবলৈ মানা কৰিছে। নেক্সট কথাটো কৈছে কি, খুব ব্ৰাউন ৰাইচ, তাৰপিছত বহুতে আমি আমিতো ভাত খোৱা মানুহ, চাউল ভালকৈ বেছি ৰিফাইণ্ড চাউল খাব মানা কৰিছে, আৰু তেলবোৰো বেছি ৰিফাইণ্ড তেল খাবলৈ মানা কৰিছে, মিঠা তেল খাব পাৰে। তাৰপিছত স্নেক্স টেক্স বন্ধ কৰিব কৈছে, সেইবোৰ দৰকাৰ, সেইবোৰ আননেচেচেৰী, মানে যিখিনি ডায়েট আনপ্ৰচেছড ফুড পায় সেইখিনি খালে, যিখিনি আমাৰ খেতিত হয় সেইখিনি খাবলৈ কৈছে। মোষ্ট ইম্পৰ্টেণ্ট কথা হ'ল পানী, খুব পানী খাবলৈ কৈছে, এটলিষ্ট 8-10 glasses অফ পানী পাৰ ডে, আৰু নেমু টেঙা চৰবত হৈ পেলাই খাব, বা চাহ হিচাপেও খাব পাৰে, কফি খাব পাৰে, কিন্তু কমকৈ, কফি খালে কেফিন থাকে, কফি সেয়া কৰিব কৈছে, এভইড কৰিব দিছে, কিন্তু চাহ তাহ খাব, ফিকা চাহ সেইবোৰ খাব পাৰে। আৰু এটা বস্তু কৈছে, তেলজাতীয় বস্তু কম খাবলৈ কৈছে, এইটো ডক্টৰেও কয় হজম ন শক্তিটো কমাই দিয়ে, সেইকাৰণে। আৰু খালে আনচেচুৰেটেড ফেট, আনচেচুৰেটেড ফেট মানে যোনটো মাছত পায়, মাছৰ তেলটো ভাল, অলিভ অইল বা চানফ্লাৱাৰ অইল, কৰ্ণ মানে মাকৈৰ তেলটো, সেই এইবোৰ অইলবোৰ ভাল হয়, সেইবোৰ খাবলৈ কৈছে। আৰু বাটাৰ, চিজ, প্ৰচেছ চিজ এইবোৰ খোৱা মানা। সেইকাৰণে অভাৰঅল কথাটো সেইটোৱে কি, হেলদি ডায়েট এটা, ৱেল বেলেঞ্চ ডায়েট খালে ভাল। আৰু এটা বস্তু, প্ৰচেছড ফুড খালে নিমখ বা চেনি, মিঠা যদি কিবা চেনি বেছি থাকে, নিমখ বেছি থাকে, সেইবোৰ এভইড কৰিব লাগে। চব ধৰণৰ ভেজিটেবলছ খাব পাৰে, চব ধৰণৰ ভেজিটেবলছ খাব পাৰে, যোনখিনি মাটিৰ ওপৰতো হয়, মাটি তলতো হয়, চব ধৰণৰ ভেজিটেবলছ খাব পাৰে, কিন্তু ইট শ্বুড বি ফ্ৰেছ। চাওক, মাছবোৰৰ তেল বডিৰ কাৰণে ভাল, ইটছ কল আনচেচুৰেটেড ফেট, তে অকণমান তেলুৱা তেল থকা মাছ খাব পাৰে, কিন্তু সৰু মাছ আৰু সৰু বিধৰ মাছ, বা বাকী আমি ৰৌ মাছ যি পাওঁ, লোকেল মাছ যিখিনি পায়, সেইখিনি খালে ভাল হয় মানুহক। এতিয়া হোৱাইট মিট, এতিয়া ব্ৰইলাৰ বুলি কোৱা নাই আমি, চিকেনটো, লোকেল চিকেনটো, ইট ইজ কল্ড হোৱাইট মিট নাও, এতিয়া আগতে সেইটো ৰেড মিট, এতিয়া ৰেড মিট খাবলৈ এভইড কৰে, ৰেড মিটটো পোকে কক বা লেম্ব বা ছাগলী গোট এইবোৰ বন্ধ, এইবোৰ খাবলৈ, ইট ইজ অ ৰেড মিট, এইখিনি এনেও ইউ শ্বুড এভইড। হোৱাইট মিটত এতিয়া পোলট্ৰিটো পৰে, পোলট্ৰি হোৱাইট মিট খাব পাৰে বেছিভাগ, ৰেড মিট সেইবোৰ খুৱায় ৰেড মিট, সেইটো হাৰ্টৰ কাৰণে এনেও বেয়া, আৰু এনেও যেতিয়া মানুহ ঘৰত থাকে চিডেণ্টৰি লাইফ হৈ যায়, সেইকাৰণে এনেও সেইটোৰ কাৰণে ফেট জমা হয়, হাৰ্টত ফেট জমা হ'ব পাৰে, সেইকাৰণে দ'জ আৰ থিংছ উইচ শ্বুড বি এভইডেড। এতিয়া চাওক,